নমস্কার আরাধনাগৰা কিচেনলৈ আপোনালোক সকলোকে প্ৰথমে আদৰণি জনাইছো আজি ৰেচিপি দিব খোজা নাই আজি মানে আমাৰ প্ৰাগজ্যোতিকা স্কুলৰ যি ফাংচন হৈছে তাৰ এটা ভিডিও আপোনালোকলৈ দিব বিচাৰিছো আহকচোন চাব Thank you.
জুনিয়র কলেজ অফ পলিটিক্যাল সায়েন্স বিভাগ মানে আজি ভিডিওটো কাৰণে বহুত সহায় কৰি দিলে থ্যাংক ইউ সকলোকে ধন্যবাদ এয়া স্কুলৰ পৰা ওলাই আছো কেম্পাছৰ পৰা গেটলৈ আহি আছো গেম প্ৰায় শেষ হৈছেগৈ এয়া আমাৰ যিটো গেটলৈ ৰাস্তা এয়া আহি আছো এইখিনি গছবোৰ ধুনীয়াকৈ ৰোৱা আছে আমাৰ প্ৰাগজ্যোতিকাৰ গেটৰ সন্মুখত ফুল দিং ৰোৱা আছে এয়া মোক ভিডিঅ'টো বনস্মিতাই সহায় কৰি দিছে এয়া বনস্মিতাই মোক সহায় কৰিলে আপোনালোকে চিনি পায় চাগে আৰু বনস্মিতাই কৰিলে থেংক ইউ বনস্মিতা মোষ্ট ৱেলকাম বাইদেউ মোষ্ট ৱেলকাম